Assalamualaikum everyone. Etia ratipor sala sutya bajise aru moi pasta 59 uthisu mane aje honkale uthisu ratio duponi suponi ahanasil ei karone honkale ketia din hoy ketia din hoy nikwa hoise aji tar pisot uthi pelai etia gadhu bolo laisu etia 7:30 bajile tar pisot etia honkale gapad huya hu nohole pheja loi jabo bahut bahut manu ase karone sobe gadhu bolage to mo honkale thuya hu sobe thuara gote jate suli hiniu hukai aru mehindi thunia color ahise gorike etia gapad ধুইলা তার পিছত হনকালে অলব লাগিব কারণ হনকালে মানু আহিব তো একেবারে গাপাট হই হি পেলাই লক পাইছ 7:30 বাজিছে আৰু মই গাপাট হই সাহাই হিলো একে লাগে আৰু ভাবিছো অলপমান বহি থাকাতকে চুলি গিদাল হুকুয়া সময় হিনি মই অলপমান ভিডিও এডিটিং কৰো মোৰ কাজিনছে ভিডিও এডিটিং কৰিব বুলি কৈছে কিন্তু তথাপিও তাক ৰহাত কৈ নিজে কৰিলে মানে স্যাটিসফাইড হয় আৰু মনটো এনে বেলেগে যিমান নকৰক আৰু নিজে নকৰিলে ভাল নালাগে চাই লও মই ইমানটো কৰিব নোৱাৰিম যিখিনি পাৰো কৰো তাৰ পিছত তাক দিম আৰু মানুহ হনকালে আহিব মোৰ টিচাৰখিনি 12:30 12:30 মানত আহিব গতিকে হনকালে ৰেডি হ'ব লাগে আৰু পাৰ্লাৰৰ পৰা অহাকালি মেকআপ আৰ্টিষ্ট মাতিছিলোঁ আজিৰ কাৰণে মাতা নাই আজি ভাবিছোঁ মই নিজে মেকআপখিনি কৰিম কেনেকুৱা হয় নাজানো আৰু কিন্তু যিমান পাৰো চেষ্টা কৰিম আৰু ভালকৈ কৰাৰ নিজে নৰু চেলাইছে অগুনু গুনু হাই আৰু বাহ যাব আহিছে মানুহ আৰু এতিয়া ওলাই মেলি ৰেডি হলো আৰু এইফালে নাজমা ওলালে আৰু ফুললুক দেখাম বাৰু কিন্তু নিজে মেকআপ কৰিছোঁ কিমান ভাল হৈছে কিমান বেয়া হৈছে নাজানো ইমান এটা মেকআপ নকৰোঁ যিহেতু জানেই সেইকাৰণেই যিখিনি পাৰিছোঁ আৰু নিজে কৰিছোঁ অলপমান ভাল দেখিলে হ'ল আৰু এতিয়া চব ৰেডি হৈ আছে এতিয়া ৰ'ব কমপ্লিট হ'ল আৰু গোটেইবোৰ ওলাই আহিলে ফটো মাৰি গ'ল চব ৰেডি এতিয়া কেমেৰামেনৰ ৱেইট কৰি আছোঁ কেমেৰামেন আহিলে আমি গোটেইবোৰে ফটো মাৰিম ভিডিঅ' কৰিম ন নাজমা এতিয়া লাইট চাইট লগাব বাকী আছে লাইট আনিব গৈছে আৰু 12:00 বাজিলে 12:30 পৰা আহিব ষ্টাৰ্টে কৰিব মানুহ আহি পেলাই আমাৰ কেমেৰামেন চা কাকা মুখখন চা হেল্ল' এতিয়া আহি গ'ল মোৰ বন্ধু বাৰ্তি আমি এটা মৌচুমী হাতৰ বিয়াত আছো ইয়াতে আজি দুটা চৰেৰ মাত শুনছো এটা হল হুতু তিতি এটা হল তিতি আমি ক এতিয়া অকমান ৰেষ্ট লৈছো দিনটো আকৌ ব্লগ শ্লগ বনাব পৰা নাই দিনটো ব্লগ শ্লগ বনাব পৰা নাই এতিয়া অলপমান ষ্টাৰ্ট কৰি দিছো আৰু হাই দিনটো বহুত কামত ব্যস্ত আছিলো অলপ ৰেষ্ট মেকআপটো নাইয়ে মুখখন ধুইছো ভীম চাবানেৰে কঁকাল চিধা হলে লৈ যাব নহলে আমাৰ মাহী এতিয়া জোৰোণৰ কাপোৰ চাপোৰ দি গ'লে আৰু অলপমান ড্ৰেছ লৈ আহিছোঁ কাৰণ পিঠি চিঠি বিহাই গৈছে আৰু মাহীৰ লগত মই দিনটো কথাই পাতা নাই বহাই নাছিলোঁ আৰু নাজমা চাচোন আমি
আৰু ইয়া জুৰুণ দি পেলাই থৈ গ'ল, সেইকাৰণে বগা শাড়ী এখন পিন্ধিছোঁ, তেলৰ শাড়ীখন। এয়া পিন্ধিবই লাগে বোলে সেইকাৰণে পিন্ধি ল'লোঁ। এনেই তেল চেল দিয়া এইবিলাক নিয়ম একো ৰখা নাই, মই জাষ্ট পিন্ধিছোঁ, নিজে দি গৈছে। আমি ইয়াতে বহি আছো, অলপমান আড্ডা দিছো গোটেইবিলাকে। বৰ বেছি ব্লগ বনাম বুলি বনাব পৰা নাই, কাৰণ বহুত ব্যস্ত। সেইকাৰণে যি পাৰিছোঁ অলপ অলপকৈ কৰি আছোঁ আৰু দি আছোঁ। এতিয়াহে গম পাইছোঁ মানে ক'ত কি ব্লগ কৰিছোঁ। ব্লগৰ কথা পাহৰিয়ে যাওঁ আৰু যেতিয়া মনত পৰে তেতিয়াই তৎক্ষণাত ব্লগটো কৰিব আৰম্ভ কৰোঁ। গতিকে এইখিনি আছিলে আজিলৈ।